স্কুলঘৰতো পানী, ফিল্ডত পানী উঠিছে, স্কুলঘৰৰ ফিল্ডত পানী, পানী আৰু বৰষুণ পৰিব চাৰ্জ কৰিছোঁ। বানপানী গাড়ি আছে, না পারি আছে হাতে যাবো খালাপ। একদম ওচৰৰ ৰাস্তাৰ কাপত পানী আহিছে। আজি এক পানী আৰু বাঢ়িলে ভূটানৰ গেট চাৰি দিলে ৰাস্তাত হাইৰোডত পানী হৈ যাব, হাইৰোডত পানী উঠিব আৰু বেছি ঠাই। মাছ আহিছে, মাছ